বান বিধ্বস্ত অঞ্চলত হাহাকার পরিস্থিতি। পানী কমার পাছত জাপানিজ এনসিফেলাইটিসৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পাইছে কেইবাখনো জিলাত। ইজনৰ পিছত সিজন লোক আক্ৰান্ত হৈছে জাপানিজ এনসিফেলাইটিসত। স্বাস্থ্য বিভাগে ফগিঙৰ ব্যৱস্থা কৰিয়েই সামৰিছে নেকি দায়িত্ব? হঠাৎ বৃদ্ধি পাইছে জাপানিজ এনসিফেলাইটিসৰ সংক্ৰমণ। নগাঁৱৰ ব্ৰহ্মপুৰৰ বেজগাঁৱত জাপানিজ এনসিফেলাইটিসত মৃত্যু এগৰাকী মহিলাৰ। এসপ্তাহ ধৰি চিকিৎসাধীন মাধৱী বেজবৰুৱা নামৰ মহিলাগৰাকীৰ মৃত্যু ঘটিছে ইতিমধ্যেই। এতিয়ালৈ অসমত টোটেল 345 আমাৰ জাপানিজ এনসেফেলাইটিছ কেছ ৰিপৰ্ট হৈছে 24 তাৰিখলৈ, যোৱাকালি তাৰিখলৈ। আৰু তাৰে ভিতৰত আমাৰ 17 জন অলৰেডি মৃত্যুমুখত পৰিছে। ৰাইজকো জনাব খুজিছো যে যিকোনো জ্বৰ হলে তেওঁ হস্পিটেলত আহিব লাগে, আৰু খুব যদি বেছি অত্যন্ত জ্বৰ আৰু অত্যন্ত মূৰৰ বিষ বা তৎক্ষণাত অজ্ঞান হয় তেনেকে ৰোগীসকলক খুব জলদি আমি য'ত ডিষ্ট্ৰিক্ট হস্পিটেল বা য'ত ICU সুবিধা আছে তালৈ আমি লৈ অনাৰ কাৰণে অলৰেডি পৰামৰ্শ দিছো। জাপানিজ এনকেফেলাইটিছ বেছি আক্ৰান্ত হোৱা ডিষ্ট্ৰিক্টৰ ভিতৰত আমাৰ আছে যোৰহাট আছে, তাৰ শোণিতপুৰ আছে, গোলাঘাট আছে। গহপুৰতো জাপানিজ এনসেফেলাইটিছৰ সংক্ৰমণ বৃদ্ধি পাইছে। বান বিধ্বস্ত অঞ্চলৰ শিশুসহ 5 গৰাকী আক্ৰান্ত জাপানিজ এনসেফেলাইটিছত। আক্ৰান্তসকলৰ ভিতৰত আছে 3টা শিশু। অৱশ্যে এটি শিশু সুস্থ যদিও এতিয়াও 2টি শিশু চিকিৎসাধীন হৈ আছে। একেদৰে আন 2জন লোকো চিকিৎসাধীন হৈ আছে। বান বিধ্বস্ত অঞ্চলসমূহত জাপানিজ এনসেফেলাইটিছ ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা অধিক। স্বাস্থ্য বিভাগে ফগিঙৰ ব্যৱস্থা কৰিছে যদিও পৰ্যাপ্ত নহয়। যিহেতু মহৰ কাৰণেই এইবিলাক বেমাৰবিলাক হয়, গতিকে এই মহৰ পৰা মহৰ সৃষ্টিটো যাতে কম হয় তাৰ কাৰণে আমি চ'চ ৰিডাকশ্যন, আঁঠুৱা শুদ্ধিকৰণ, ফগিং এই আটাইকেইটা কামেই আমি কৰি আছোঁ। কলিয়াবৰত জাপানিজ এনসেফেলাইটিছত আক্ৰান্তৰ সংখ্যা 5জনলৈ বৃদ্ধি। শেহতীয়াকৈ আক্ৰান্ত হৈছে আন 2জন লোক। বান কমাৰ লগে লগে এতিয়া জাপানিজ এনসেফেলাইটিছে সংহাৰী ৰূপ ধাৰণ কৰিছে বান বিধ্বস্ত অঞ্চলসমূহত। কলিয়াবৰৰ গৰৈমাৰী গাঁৱত আক্ৰান্ত হৈছে 1টি শিশু। নলতলিতো আক্ৰান্ত হৈছে 1জন লোক। স্বাস্থ্য বিভাগে আৰম্ভ কৰিছে ফগিং। আঁঠুৱাসমূহ পৰিশোধন কৰিছে ঔষধৰ দ্বাৰা, কিন্তু তাৰ পিছতো কমা নাই জাপানিজ এনসেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ। যোৱা মঙলবাৰে জাপানিজ এনসেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছিল কলিয়াবৰৰ সোণাৰী গাঁৱৰ সুজিত কুমাৰ চাংমাই বৰুৱা নামৰ লোকজনৰ। বাণীধোৱা অঞ্চলসমূহত এতিয়া এনেদৰে বৃদ্ধি পাইছে জাপানিজ এনসেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ, সেয়ে সকলোকে সাৱধান হোৱাৰ আহ্বান স্বাস্থ্য বিভাগৰ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।